হাই এলার্ট আম্বানি পুত্তর বিয়াত। ছশ দহগৰাকী নিরাপত্তারক্ষে ঘেৰি ধৰিছে সৰ্পতি। লখিন্দৰৰ মেৰঘৰৰ দৰে সুৰক্ষিত জিঅ' ৱৰ্ল্ড চেণ্টাৰ। ৰিটাৰ্ণিং গিফ্টত থাকিব কোটি কোটি মূল্যৰ ঘড়ী। ভাৰতীয়ৰ পৰা ইটালিয়ানলৈকে থাকিব 2500বিধ খাদ্য। আমন্ত্ৰণ জনোৱা হৈছে দহৰো উদ্ধত আন্তঃৰাষ্ট্ৰীয় চেফক। দীৰ্ঘদিনীয়া প্ৰেমৰ অন্তত কাইলৈ অনন্ত ৰাধিকাৰ বিয়া। নমস্কাৰ, অনন্ত আৰু ৰাধিকাক কেন্দ্ৰ কৰি আৰু তেওঁলোকক ফেচ হিচাপে লৈ আৰম্ভ কৰিবলৈ লৈছোঁ আজিৰ ফেচ অফ দ্য ডে'ৰ বিশেষ প্ৰতিবেদন। দুয়ো আছিল সৰুকালৰ বন্ধু। শৈশৱৰ বন্ধুত্ব অটুট থাকিল কলেজলৈকে। পঢ়া শুনাৰ বাবে বেলেগ বেলেগ দেশলৈ গ'ল পৰৱৰ্তী সময়ত দুয়োগৰাকী, আৰু সেই বন্ধুত্বই পাছলৈ নাম পাইছিল প্ৰেমৰ। শেষত সুখ দুখৰ লগৰী হৈ হাতে হাত ধৰি দুই জীৱনৰ বাটেৰে আগুৱাই যোৱাৰ ললেপন। অনন্ত ৰাধিকাৰ বিয়া। অম্বানীৰ ঘৰত বিয়াৰ এতিয়া মহা আয়োজন। দেশ বিদেশৰ চেলিব্ৰিটিৰ মাজত লাগিছে উথপ থপ। বিয়া কাইলৈ। বিয়া খাবলৈ যাব মোদী মমতাকে ধৰি বহু ৰাজনীতিক। উপস্থিত থাকিব বহু আন্তঃৰাষ্ট্ৰীয় অতিথিও। 29 জুনতে মুকেশ আম্বানীৰ মুম্বাইৰ ঘৰ এণ্টিলিয়াত ব্যক্তিগত পূজাৰে অনন্ত আম্বানীৰ বিবাহ উদযাপন আৰম্ভ হৈছিল, আৰু 14 জুলাইতহে অনুষ্ঠিত হ'ব বিয়াৰ গ্ৰেণ্ড ৰিচেপশ্যন। মুম্বাইৰে জিঅ' ৱৰ্ল্ড চেণ্টাৰত অনুষ্ঠিত হ'ব সকলো বিবাহ অনুষ্ঠান। বিয়াৰ নিৰাপত্তা ব্যৱস্থা এতিয়া অধিক কটকটীয়া কৰা হৈছে। আম্বানীৰ পৰিয়ালৰ সকলো সদস্যই জেড প্লাছ ছিকিউৰিটিৰ সৈতে বিয়াত থাকিব উপস্থিত। ইভেণ্টৰ সময়ত সংস্থাপন কৰা হ'ব ISOS। এই ISOSৰ কেন্দ্ৰৰ পৰাই এই অনুষ্ঠানৰ নিৰাপত্তা কাৰ্যকলাপ নিৰীক্ষণ কৰা হ'ব। নিৰাপত্তাৰক্ষীৰ দলত থাকিব 10 জন NSC কমাণ্ডো আৰু আৰক্ষী বিষয়া। 200 আন্তঃৰাষ্ট্ৰীয় নিৰাপত্তাৰক্ষী নিয়োগ কৰা হ'ব আৰু 300 নিৰাপত্তাৰক্ষী থাকিব। 100ৰো অধিক যান বাহন আৰক্ষী আৰু মুম্বাই আৰক্ষী জোৱান থাকিব উপস্থিত। ইফালে বিয়ালৈ আমন্ত্ৰণ জনোৱা হৈছে 10 জনতকৈ অধিক আন্তঃৰাষ্ট্ৰীয় চেফক। ইণ্ডোনেছিয়াৰ কোকোনাট কেটাৰিং কোম্পানীয়ে 10ৰো অধিক নাৰিকল ব্যঞ্জন প্ৰস্তুত কৰিব। 2500ৰো অধিক খাদ্য তালিকাত অন্তৰ্ভুক্ত কৰা হৈছে। মাদ্ৰাছ কেফেৰ কাচিচাট আৰু বিভিন্ন ধৰণৰ কফিও কৰা হৈছে অন্তৰ্ভুক্ত। ইটালিয়ান আৰু ইউৰোপীয়ান ষ্টাইলৰ খাদ্যও পৰিৱেশন কৰোৱা হ'ব। ইণ্ডোৰ গৰাডুচাট, মুংগলেট আৰু বিভিন্ন ধৰণৰ সুস্বাদু ক্ৰীম মেনুত কৰা হৈছে অন্তৰ্ভুক্ত, আৰু দেশৰ বিভিন্ন ৰাজ্যৰ বিশেষ বিশেষ খাদ্যৰ ষ্টল স্থাপন কৰা হ'ব। বিয়াত উপস্থিত থকা চেলিব্ৰিটি আৰু VIP অতিথিসকলক ৰিটাৰ্ণিং গিফ্ট হিচাপে দিয়া হ'ব কোটি কোটি মূল্যৰ ঘড়ী। আৰু বাকী থকা অতিথিসকলৰ বাবে কাশ্মীৰ, ৰাজকোট আৰু বেনাৰসৰ পৰা আহিছে বিশেষ উপহাৰ। ৰিটাৰ্ণ গিফ্ট হিচাপে সকলোকে দিয়া হ'ব বনাৰসী কাপোৰৰ বেগ আৰু শাৰী। বিভিন্ন ধৰণৰ শিপিনীয়ে নিৰ্মাণ কৰা ৰূপৰ খোদিত সামগ্ৰীও অতিথিসকলক দিয়া হ'ব উপহাৰ। ইয়াৰ পূৰ্বে অনন্ত ৰাধিকাৰ যি প্ৰি ৱেডিং চেৰিমনি অনুষ্ঠিত হৈছিল, সেই অনুষ্ঠানতো অতিথিসকলক লুই ভিটনৰ বেগ, সোণৰ চেইন, বিশেষ মমবাতি আৰু ডিজাইনাৰ জোতা প্ৰদান কৰা হৈছে। আৰু এনেদৰে এতিয়া পুনৰ এবাৰ চৰ্চালৈ আহিছে আম্বানী ঘৰৰ অৰ্থাৎ আম্বানী পুত্ৰৰ এই বিয়াখন। অনন্ত আৰু ৰাধিকাক কেন্দ্ৰ কৰি আমিও আগবঢ়ালোঁ প্ৰাগ নিউজ ডিজিটেলৰ বিশেষ অনুষ্ঠান ফেচ অফ দ্য ডে'। আৰু আছে খবৰ, পৰৱৰ্তী বাতৰিৰ বাবে চাই থাকক প্ৰাগ নিউজ ডিজিটেল।